যিবিলাক মানুহ ওলাই আহিছে বিনা মাস্কত, তেওঁলোকক মানে আজিৰ পৰা সতৰ্ক কৰি দিছোঁ, কালিৰ পৰাও কৰিছোঁ আমি। আৰু যিসকলে মাস্ক পিন্ধা নাই, আমি বিনামূলীয়াকৈ মাস্ক দিছোঁ আৰু বুজাইছোঁ যে আপোনালোকে নিজেও বাচক, আনকো বাচক, আৰু যেতিয়াই ঘৰৰ পৰা ওলাব মাস্ক পিন্ধি ওলাব। যোনে কাৰোবাৰ মাস্ক নাই, আমি বিনামূলীয়াকৈ আমি মাস্ক প্ৰভাইড কৰিছোঁ। ইয়াৰ পিছত নামানিলে আইনমতে আমি ব্যৱস্থা কৰিম। চাইডৱা আৰু বালিপাৰা অঞ্চলত আমি মাস্ক বিলাই দিছোঁ, যিবিলাক মানুহে মাস্ক নাই লগোৱা, লগাবলৈ সতৰ্ক কৰি দিছোঁ আৰু বিনা মাস্কত ঘূৰিবলৈ মনা কৰা হৈছে। আৰু নিয়ম নীতি, যি ক'ভিডৰ নিয়ম নীতি আছে, মানি চলিবলৈ চবকে কোৱা হৈছে।